নমস্কাৰ মই প্ৰণীতা সুতিয়া লৈ আহিছো মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ BSNL-ৰ অন্য এক ধামাকা বাম্পাৰ অফাৰ আপোনাৰ বাবে লৈ আহিছে আহি গ'ল D2D টেকনলজি অৰ্থাৎ ডিৰেক্ট টু ডিভাইচ এই ডিৰেক্ট টু ডিভাইচ টেকনলজি থাকিলে কি হ'ব BSNL-ৰ যিসকল গ্ৰাহক থাকিব ডিৰেক্ট টু ডিভাইচ এই বিশেষ টেকনলজিৰ জৰিয়তে সাগৰ তলিৰ পৰা আপুনি ফোন কৰিব পাৰিব পাহাৰৰ ওখ শৃংগৰ পৰা আপুনি ফোন কৰিব পাৰিব নেটৱৰ্ক নথকা জেগাৰ পৰা আপুনি ফোন কৰিব পাৰিব আপুনি যদি ক'ৰবাত গাড়ীৰ ভিতৰত ষ্টাক হৈ গৈছে আপোনাৰ হাতত মোবাইলো নাই তেতিয়াও আপুনি কল সংযোগ কৰিব পাৰিব এয়া কেনেকৈ সম্ভৱ আপুনি হয়তো ভাবিছে আচৰিত যেন লাগিলেও এয়া সম্ভৱ হ'বলৈ গৈ আছে BSNL-ৰ জৰিয়তে BSNL-এ ইতিমধ্যে গ্ৰাহকক বাম্পাৰ অফাৰ দিছে আৰু ইয়াৰ পাছত অন্য এক প্ৰত্যাহ্বান আহি গ'ল এয়াৰটেল ভোডাফোন আইডিয়াৰ বাবে আহি গ'ল BSNL-ৰ D2D টেকনলজি D2D টেকনলজিৰ বিশেষ পৰীক্ষণ ইতিমধ্যে সম্পন্ন কৰিছে BSNL-এ BSNL-ৰ অন্য এক ধামাকা বুলি এই মুহূৰ্তত আমি ক'ব পাৰোঁ দেশবাসীৰ বাবে BSNL-এ লৈ আহিছে D2D অৰ্থাৎ ডিৰেক্ট টু ডিভাইচ টেকনলজি এই টেকনলজিৰ জৰিয়তে এতিয়া কল সংযোগ একেবাৰে সহজ হ'ব চিম কাৰ্ড অবিহনে ফোন কৰাটোও সম্ভৱ হ'ব এতিয়াৰ পৰা চিম কাৰ্ড অবিহনে ফোন কৰিব পাৰিব কোনো ধৰণৰ চিম কাৰ্ডৰ প্ৰয়োজন নহ'ব এই ফোন সংযোগ কৰিবলৈ এয়াৰটেল ভোডাফোন আইডিয়াৰ বাবে অন্য এক প্ৰত্যাহ্বান এইবাৰ লৈ আহিছে BSNL-এ D2D টেকনলজিৰ আৱিষ্কাৰ কৰিছে BSNL-এ ডিৰেক্ট টু ডিভাইচ প্ৰযুক্তিৰ পৰীক্ষণ সম্পূৰ্ণ কৰিছে BSNL-এ BSNL-ৰ তৰফৰ পৰা ইতিমধ্যে সকলো কাম আগবঢ়োৱা হৈছে D2D-ৰ বাবে চিম কাৰ্ড অবিহনে কেনেদৰে ফোন কৰিব পাৰিব সেই কথা উল্লেখ কৰিছে BSNL-ৰ তৰফৰ পৰা এই নতুন বিকাশৰ সৈতে লাভান্বিত হ'ব মোবাইল আৰু স্মাৰ্ট ডিভাইচ ব্যৱহাৰকাৰী আপুনি আপোনাৰ নিজৰ ঘড়ীটোৰ পৰা ফোন কৰিব পাৰিব আপুনি গাড়ীখনৰ পৰা ফোন কৰিব পাৰিব সকলো সম্ভৱ ব্যৱহাৰকাৰীসকলে চিম কাৰ্ড বা নেটৱৰ্ক অবিহনে কৰিব পাৰিব অডিঅ' এণ্ড ভিডিঅ' কল BSNL-এ বিশ্বব্যাপী উপগ্ৰহ যোগাযোগ প্ৰতিষ্ঠানৰ সহযোগত আনিছে এই টেকনলজি অৰ্থাৎ ছেটেলাইটৰ জৰিয়তে এই টেকনলজি সম্পূৰ্ণ হৈছে ভিএছএটৰ সহযোগত ডিৰেক্ট টু ডিভাইচ প্ৰযুক্তিৰ পৰীক্ষণ সম্পূৰ্ণ কৰিছে BSNL-এ এণ্ড্ৰইড iOS স্মাৰ্টফোনৰ লগতে স্মাৰ্ট ৱাচ আৰু অন্যান্য স্মাৰ্ট ডিভাইচত উপলব্ধ হ'ব এই টেকনলজি দূৰৱৰ্তী এলেকাত বা নেটৱৰ্ক বিভ্ৰাটৰ সময়তো সংযোগ আগবঢ়োৱাৰ উদ্দেশ্য BSNL লৈছে আপুনি নেটৱৰ্ক নথকা ঠাইৰ পৰাও ফোন কৰিব পাৰিব ভয়েচেটৰ মতে ডিৰেক্ট টু ডিভাইচ সংযোগ হৈছে এক বৈপ্লৱিক প্ৰযুক্তি BSNL-এ বাম্পাৰ অফাৰ এবাৰ লৈ আহিছে গ্ৰাহকৰ বাবে যি মোবাইল ফোন স্মাৰ্ট ৱাচ আৰু গাড়ীকো উপগ্ৰহ নেটৱৰ্কৰ সৈতে পোনপটীয়াকৈ সংযোগ কৰিব পাৰিব অৱস্থান নিৰ্বিশেষে নিৰ্ভৰযোগ্য সংযোগ প্ৰদান কৰিব এই বিকাশে নিশ্চিতভাৱেই এইটো এটা যথেষ্ট ভাল যোগাযোগ হ'ব ব্যৱহাৰকাৰীসকলৰ বাবে অধিক কভাৰেজ আৰু নিৰ্ভৰযোগ্য যোগাযোগ BSNL-এ আনিবলৈ গৈ আছে আনকি ইয়াৰ বাবে প্ৰয়োজন নহ'ব মোবাইল টাৱাৰৰ কোনো ধৰণৰ নেটৱৰ্কৰ প্ৰয়োজন নাই ছেটেলাইটৰ জৰিয়তে ডিৰেক্টলি ফোন কৰিব পাৰিব আপুনি ডিৰেক্ট টু ডিভাইচ সেৱা উপগ্ৰহ যোগাযোগৰ ওপৰত আধাৰিত অৰ্থাৎ ছেটেলাইটৰ জৰিয়তে এই কানেকশ্যনটো হ'ব আপলিংক এণ্ড ডাউনলিংকৰ কথা ইয়াত আহিছে যি ডিভাইচবোৰক মোবাইল টাৱাৰ বা তাৰযুক্ত সংযোগ অবিহনে পোনপটীয়াকৈ সংযোগ কৰিব ছেটেলাইট ফোনৰ দৰে কাম কৰিব এই নতুন প্ৰযুক্তিয়ে উল্লেখ কৰিছে BSNL-এ শেহতীয়াকৈ এই পৰীক্ষণ সম্পূৰ্ণ কৰা হৈছে স্মাৰ্টফোন স্মাৰ্ট ৱাচ আৰু অন্যান্য স্মাৰ্ট গেজেটৰ মাজত যোগাযোগ একেবাৰে সৰল হ'বলৈ গৈ আছে এই D2D টেকনলজিৰ জৰিয়তে BSNL আৰু ভায়েচেটৰ পৰীক্ষণ ইতিমধ্যে সম্পূৰ্ণ কৰা হৈছে BSNL-ৰ তৰফৰ পৰা BSNL-এ এতিয়া ডিৰেক্ট টু ডিভাইচ এভেইলেবল কৰিব 34,000 কিলোমিটাৰ দূৰত অৱস্থিত এটা উপগ্ৰহ ব্যৱহাৰ কৰি এই পৰীক্ষণ সম্পূৰ্ণ কৰিছে BSNL-এ BSNL-এ এবাৰ ডিৰেক্ট টু ডিভাইচ টেকনলজিৰ জৰিয়তে মানুহৰ যোগাযোগ আৰু বেছি সৰল কৰিবলৈ গৈ আছে এতিয়া সকলো সম্ভৱ হ'ব মোবাইল ফোন অবিহনে ফোন কৰিব পাৰিব আপুনি যদি ঘৰৰ কাৰোবাক ফোন কৰিব বিচাৰিছে চিম কাৰ্ডৰ প্ৰয়োজন নাই কোনো নেটৱৰ্কৰ প্ৰয়োজন নাই কোনো মোবাইল টাৱাৰৰ প্ৰয়োজন নাই এণ্ড্ৰইড iOS স্মাৰ্টফোনৰ লগতে স্মাৰ্ট ৱাচ আৰু অন্যান্য স্মাৰ্ট ডিভাইচৰ জৰিয়তে যোগাযোগ সম্পন্ন কৰিব পাৰিব দূৰৱৰ্তী এলেকাত বা নেটৱৰ্ক নথকা ঠাইৰ পৰা ফোন কৰাটো সম্ভৱ হ'ব ভয়েচেটৰ মতে ডিৰেক্ট ডিভাইচ সংযোগ হৈছে এক বৈপ্লৱিক প্ৰযুক্তি যি মোবাইল ফোন স্মাৰ্ট ৱাচ আৰু গাড়ীক উপগ্ৰহ নেটৱৰ্কৰ সৈতে পোনপটীয়াকৈ সংযোগ কৰিব অৱস্থান নিৰ্বিশেষে নিৰ্ভৰযোগ্য সংযোগ প্ৰদান কৰিব এই বিকাশে নিশ্চিতভাৱে এইটো এটা ভাল খবৰ বুলি আহিছোঁ ব্যৱহাৰকাৰীসকলৰ বাবে অধিক কভাৰেজ আৰু নিৰ্ভৰযোগ্য যোগাযোগ BSNL-এ আনিবলৈ গৈ আছে আনকি ইয়াৰ বাবে প্ৰয়োজন নহ'ব মোবাইল টাৱাৰৰ কোনো ধৰণৰ নেটৱৰ্কৰ প্ৰয়োজন নাই ডিৰেক্ট টু ডিভাইচ সেৱা উপগ্ৰহ যোগাযোগৰ ওপৰত আধাৰিত অৰ্থাৎ ছেটেলাইটৰ জৰিয়তে পোনপটীয়া সংযোগ হ'ব যি ডিভাইচবোৰক মোবাইল টাৱাৰ বা তাৰযুক্ত সংযোগ অবিহনে পোনপটীয়াকৈ যোগাযোগ কৰিব ছেটেলাইট ফোনৰ দৰে এই নতুন প্ৰযুক্তিয়ে কাম কৰিবলৈ গৈ আছে কোনো চিম কাৰ্ড নালাগে কোনো নেটৱৰ্ক নালাগে ডিৰেক্ট টু ডিভাইচ টেকনলজি স্মাৰ্ট ৱাচ আৰু স্মাৰ্টফোন অন্যান্য গেজেটৰ জৰিয়তে সম্ভৱ হ'ব BSNL আৰু ভায়েচেটৰ পৰীক্ষণ ইতিমধ্যে এনেধৰণে সম্পন্ন কৰা হৈছে 34,000 কিলোমিটাৰ দূৰত অৱস্থিত এটা উপগ্ৰহ ব্যৱহাৰ কৰি পৰীক্ষণ সম্পূৰ্ণ কৰিছে BSNL-এ BSNL-ৰ এয়া অন্য এক ধামাকা অন্য এক প্ৰত্যাহ্বান লৈ আহিছে অন্য টেলিকম কোম্পানীৰ বাবে আহি গ'ল D2D টেকনলজি ডিৰেক্ট টু ডিভাইচ টেকনলজি এতিয়াৰে পৰা চিম কাৰ্ড অবিহনে কৰিব পাৰিব ফোন ফোন কৰিবলৈ আপোনাক নেটৱৰ্কৰো প্ৰয়োজন নাই সাগৰ তলিৰ পৰাই ফোন কৰক বা
পৰ্বতৰ উখ শৃংগৰ পৰা ফোন কৰক, মৰুভূমিৰ মাজৰ পৰা ফোন কৰক, লাগিলে নেটৱৰ্ক নথকা দূৰণিবতীয়া ঠাইৰ পৰাই ফোন কৰক। চিম কাৰ্ড অবিহনেও ফোন কৰাটো সম্ভৱ হ'ব, আনকি মোবাইল অবিহনেও ফোন কৰিব পাৰিব স্মাৰ্ট ৱাচ বা গাড়ীৰ সহায়ত। এই নতুন বিকাশৰ সৈতে লাভান্বিত মোবাইল আৰু স্মাৰ্ট ডিভাইচ ব্যৱহাৰকাৰীসকলে চিম কাৰ্ড বা নেটৱৰ্ক অবিহনে অডিঅ' এণ্ড ভিডিঅ' কল কৰাটো সম্ভৱ হ'ব। BSNL-এ বিশ্বব্যাপী উপগ্ৰহ যোগাযোগ প্ৰতিষ্ঠানৰ সহযোগত আনিছে এই টেকনলজি। বিএছএনএলৰ সহযোগত ডিৰেক্ট টু ডিভাইচ অৰ্থাৎ ডি টু ডি প্ৰযুক্তিৰ পৰীক্ষণ সম্পূৰ্ণ কৰিছে। এণ্ড্ৰইড iOS স্মাৰ্টফোনৰ লগতে স্মাৰ্ট ৱাচ আৰু অন্যান্য স্মাৰ্ট ডিভাইচত উপলব্ধ হ'ব এই টেকনলজি। দূৰৱৰ্তী এলেকাত বা নেটৱৰ্ক বিভ্ৰাটৰ সময়তো যোগাযোগ আগবঢ়োৱাৰ উদ্দেশ্য BSNL-এ লৈছে। ৱাইএছএটৰ মতে ডিৰেক্ট টু ডিভাইচ সংযোগ হৈছে এক বৈপ্লৱিক প্ৰযুক্তি যি মোবাইল ফোন, স্মাৰ্ট ৱাচ আৰু গাড়ীকো উপগ্ৰহ নেটৱৰ্কৰ সৈতে পোনপটীয়াকৈ সংযোগ কৰিব, অৱস্থান নিৰ্বিশেষে নিৰ্ভৰযোগ্য সংযোগ প্ৰদান কৰিব এই বিকাশে। ধৰি লওক আপুনি গাড়ী এখনত আবদ্ধ হৈ গ'ল আৰু আপোনাৰ হাতত মোবাইল ফোনটোও নাই, কিন্তু আপুনি যদি ডি টু ডি টেকনলজিৰ ব্যৱহাৰ কৰি আছে আপুনি গাড়ীখনৰ পৰাই ঘৰৰ মানুহক বা যিকোনো চিনাকিজনৰ সৈতে যোগাযোগ কৰি ল'ব পাৰিব। আপুনি ধৰি লওক সাগৰ তলিত সোমাই পৰিছে আৰু আপোনাৰ হাতত স্মাৰ্ট ৱাচটো আছে যিটো ৱাটাৰ প্ৰুফ, আপুনি তেতিয়া তাৰ পৰাও ফোন কৰিব পাৰিব। আপুনি ধৰি লওক পৰ্বতৰ ওখ শৃংগলৈ গৈ পাইছে আৰু তাত অক্সিজেনো নাই, অক্সিজেন মাস্ক পিন্ধি আছে আপুনি, সেই সময়তো আপুনি ডি টু ডি টেকনলজি থাকিলে কণ্টেক্ট কৰিব পাৰিব। আপুনি ধৰি লওক বহুত ভিতৰুৱা এখন গাঁৱলৈ গুচি গ'ল য'ত একেবাৰেই মোবাইল নেটৱৰ্ক নাপায়, টাৱাৰ নাই, সেই ঠাইৰ পৰাও আপুনি ফোন কৰাটো সম্ভৱ হ'ব। ডি টু ডি টেকনলজিৰ জৰিয়তে ফোন কৰাটো সম্ভৱ হ'ব। চিম কাৰ্ড অফিচলৈ ফোন কৰিব পাৰিব, মোবাইল নেটৱৰ্ক নথকা ঠাইৰ পৰা ফোন কৰিব পাৰিব, স্মাৰ্ট ৱাচৰ জৰিয়তে ফোন কৰিব পাৰিব, যিকোনো স্মাৰ্ট ডিভাইচৰ জৰিয়তে ফোন কৰাটো সম্ভৱ হ'ব। মুঠৰ ওপৰত এই কাম কৰিব ছেটেলাইটৰ জৰিয়তে, আপ লিংক এণ্ড ডাউন লিংকৰ সহায়ত এয়া সম্ভৱ হ'ব আৰু তাৰ বাবে সকলো পৰীক্ষা সম্পূৰ্ণ কৰিছে BSNL-এ। এয়াৰটেল বৰফোন আইডিয়াৰ বাবে এয়া অন্য এক প্ৰত্যাহ্বান বুলি ক'ব পাৰি। ডিৰেক্ট টু ডিভাইচ ডি টু ডি প্ৰযুক্তিৰ পৰীক্ষণ সম্পূৰ্ণ কৰিছে BSNL-এ। চিম কাৰ্ড অবিহনে কল কেনেদৰে কৰিব উল্লেখ কৰিছে BSNL-এ যে এয়া একেবাৰে সম্ভৱ। এই নতুন বিকাশৰ সৈতে লাভান্বিত হ'ব মোবাইল আৰু স্মাৰ্ট ডিভাইচ ব্যৱহাৰকাৰীসকল। ব্যৱহাৰকাৰীসকলে চিম কাৰ্ড বা নেটৱৰ্ক অবিহনে অডিঅ' এণ্ড ভিডিঅ' কল কৰাটো একেবাৰেই সহজ হ'ব। BSNL-এ বিশ্বব্যাপী উপগ্ৰহ যোগাযোগ প্ৰতিষ্ঠানৰ সহযোগত আনিছে এই টেকনলজি। বিএছএনএলৰ সহযোগত ডিৰেক্ট টু ডিভাইচ অৰ্থাৎ ডি টু ডি প্ৰযুক্তিৰ পৰীক্ষণ সম্পূৰ্ণ কৰিছে। এণ্ড্ৰইড iOS স্মাৰ্টফোনৰ লগতে স্মাৰ্ট ৱাচ আৰু অন্যান্য স্মাৰ্ট ডিভাইচত উপলব্ধ হ'ব এই টেকনলজি। দূৰৱৰ্তী এলেকাত বা নেটৱৰ্ক নথকা সময়তো যোগাযোগ আগবঢ়োৱাৰ উদ্দেশ্য BSNL-এ লৈছে। ৱেবছাইটৰ মতে ডিৰেক্ট টু ডিভাইচ সংযোগ হৈছে এক বৈপ্লৱিক প্ৰযুক্তি যি মোবাইল ফোন, স্মাৰ্ট ৱাচ আৰু গাড়ীকো উপগ্ৰহ নেটৱৰ্কৰ সৈতে পোনপটীয়াকৈ সংযোগ কৰিব, অৱস্থান নিৰ্বিশেষে নিৰ্ভৰযোগ্য সংযোগ প্ৰদান কৰিব এই বিকাশে। ব্যৱহাৰকাৰীসকলৰ বাবে অধিক কভাৰেজ আৰু নিৰ্ভৰযোগ্য যোগাযোগ আনিব BSNL-এ। আনকি ইয়াৰ বাবে প্ৰয়োজন নহ'ব মোবাইল টাৱাৰৰ, ইয়াৰ বাবে প্ৰয়োজন নহ'ব কোনো নেটৱৰ্কৰ। ডিৰেক্ট টু ডিভাইচ সেৱা উপগ্ৰহ যোগাযোগৰ ওপৰত আধাৰিত, উপগ্ৰহৰ জৰিয়তে অৰ্থাৎ ছেটেলাইটৰ জৰিয়তে এয়া সম্ভৱ হ'ব যি ডিভাইচবোৰক মোবাইল টাৱাৰ বা তাঁৰযুক্ত সংযোগ অবিহনে পোনপটীয়াকৈ যোগাযোগ কৰিব। ছেটেলাইট ফোনৰ দৰে কাম কৰিব এই নতুন প্ৰযুক্তিয়ে।